দিনটোৰ ভিতৰত অকণমান ডিগিটো দিয়াবলে নাপালে দিনটো যে নথলে যায়। একদম খবৰদাৰ, বৰা সন্ধিয়া সময়ত আমাৰ ঘৰলৈ আহিব নোৱাৰিব। হল, সান্ধ্য আইন জাৰি কৰা হল। হে জগতৰ আমাৰ গুৰুজনা, দায়দুখ নধৰিবা। নাই, সপ্তাহটোৰ ছটা দিনৰ কাৰণে কাপোৰ ৰেডি কৰি ৰাখিব লাগিব। মুঠতে সদায় পাৰিলে ভাল ভালকৈ পিন্ধি যাব লাগিব। নতুন দুযোৰ মানুহ ল'ব লাগিব। অহংকাৰ নকৰিবি। এনেকৈ বজাৰ কৰি আন বুলি ক'লে বজাৰ কৰি আনিব নোৱাৰি নহয়। ক'ব কিবা এটা, শুনিম কিবা এটা, আনিম কিবা এটা, পিছত কেওঁ কেওঁ মেও মেও কামৰ মানুহ নহয় বুলি ক'ব। অহ, কল কল দৰৱ নমৰা কল ক'ত পাম? এই ক'ত যাওঁ? কৈছোঁ না, আজি দেওবাৰ অফিচ বন্ধ। মই মূৰ্খ নহয়তো, এতিয়াতো আৰুৱেই নহয়। আফটাৰ অল চৰকাৰী চাকৰিয়ালতো। চৰকাৰী চাকৰিয়াল মূৰ্খ নহয় বুলি ক'ত লিখা আছে? সেইবোৰ যুক্তি চুক্তি বাদ দিয়া, পইচা দিয়া। পইচা? আহা, তাৰমানে মাৰে বজাৰ কৰি উলিছে। গুড, ভেৰি গুড। এয়া বেগ ল, এয়া পইচা ল। বেগ? কিহৰ বেগ? বজাৰ চজাৰ কৰিব নাই দেই, তাতে বেগ লৈ ইম্পচিবল। কি যে মানুহ নহয়। তেনেহ'লে পইচা কিয়? অলপ ওলাই যাওঁ, ওলাই যাম মানে আজি মই গুৱাহাটীখন মুক্ত মনে বিচৰণ কৰিম। আজি মই গুৱাহাটীখন উপভোগ কৰিম। কিয়, আজি কিবা আছে নেকি? নে গুৱাহাটীখন হঠাতে পলিউচন ফ্ৰী হৈ গ'ল? গুৱাহাটী পলিউচন ফ্ৰী হোৱা নাই। মোৰ মনটো ফ্ৰী হৈছে। আনকালে নিজকে কিবা অকৰ্মণ্য অকৰ্মণ্য লাগিছিল, মানুহৰ মাজৰ পৰা পলাব মন গৈছিল। বাট নাও আই এম এ চাৰ্ভিচ হোল্ডাৰ, গভ চাৰ্ভিচ হোল্ডাৰ। দিয়া পইচা দিয়া। 10 টকাটো কি ধেমালি পাইছা নেকি? 2000 টকা দিয়া, 2000 টকা। 2000 টকাৰে কমেই হয়। এই ইমান চিন্তা কৰি থাকিব নালাগে, দিয়া দৰমহা পালে ঘূৰাই দিম উইথ ইণ্টাৰেষ্ট। কোনোবা গাৰ্লফ্ৰেণ্ড? মোন কাকতিক তুমি আজিলৈকে চিনিয়ে নাপালা। দিয়া পইচা দিয়া, পইচা দিয়া। এ দিয়া না, গৈ থাকোঁ। মাক ক'বা যে আহোঁতে দেৰি হ'ব, ভাত বাহিৰতে খাম। বাহ, কি জোচ! চাকৰি পোৱাৰ লগে লগে কেনেকে বয়সে হেঁচা মাৰি ধৰা ল'ৰাটো সৰু ল'ৰা হৈ গ'ল। তানো বয়স কিমান হৈছে? মাত্ৰ টেনচনে হেঁচা মাৰি তাক বয়সীয়াল কৰি তুলিছিলে। বঢ়িয়া, এই সময়তে তাক লেকামডাল ধৰাই দিব পাৰিলেই হ'ল। পিছে লেকামডাল পোৱা যায় ক'ত? হে ভগৱান, ইয়াৰ লেকামডাল তুমি ক'ত থৈছা? লেক বজাৰ মানেশ্বৰৰ পইচা কেইটা দি চলি আছিলো, এতিয়া সেইও মুধামূল্যাক। বহুত বেয়া দিন চলছি ভাই, বহুত বেয়া দিন চলছি। ভগৱানে মোৰ ওপৰত কিবা খং কৰিছে হেন পাওঁ, নলিনো মোৰ এনাই দিন হয় না। এনাই হলি মই পাগলা হৈ যাম, আই পাগলা হোৱাৰ বাৰে বাকী নাই। অৰি কলিতা, কি কৰি আছে? কি কৰিব, ডিউটি কৰি আছো। ডিউটি কৰি আছে? এই ফলৰ দোকানৰ কাষত বহি চাঁদ বহি ভাল ডিউটি কৰি আছে দিয়ক। আৰু সেই হাতত লাঠিডাল লৈ বহি থাকিলেই বা থিয় হৈ থাকিলেই ডিউটি কৰা হৈ যায়। একেবাৰে সেই ট্ৰেফিক পইণ্টৰ হাৱালদালটোৰ দৰে শুই থাকিব। ট্ৰাক এখন আহকচোন, লগে লগে জঁপিয়াই পৰিব। কি কথা কয় হে বৰাদা, বেলেগৰ কথা বাদ দিয়ক, মই পুৰা ডিউটি কৰোঁ। মই দেওবাৰেও ডিউটি কৰাৰ ৰেকৰ্ড আছে। অৰি আপোনালোকেতো খোলা দিনতো ডিউটি নকৰে। সেইটো অৱশ্যে হয়, ডিউটি যিয়েই নহওক আপুনি কিন্তু যায়। হাতত কিহে সেইটো? অ' এয়া, এয়া কীৰ্তনৰ নাম ঘোষা। হে কীৰ্তন নাম ঘোষা ক'ৰ পৰা আনিলাকে? পাণবজাৰৰ পৰা। বাধ মাহ চলি আছে নহয়, কাকতিৰ ভাড়া ঘৰত অকণমান বহিম বুলি ভাবিছোঁ সন্ধিয়া। অ' বৰাদা, এই বহাৰ লগত কীৰ্তন নাম ঘোষাৰ কি সম্পৰ্ক হে?
না কিবা নতুন বেন ওলাইছে হে কলিতা হেই মানুহ দুজনমান সন্ধিয়া বহিম বুলি ওলালেই সকলোৱে দেখোন সেই পানী টুপি ফেলে আঙুলিয়াই এ কৈছোৱেই দেখোন ভাদ মাহ চলি আছে পুথি পাঠ কৰিম তেৰিকা মই যে কি গিলা চিন্তা কৰো নহয় কৃষ্ণ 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 অ' বৰাদা সন্ধ্যাক লাগি মই যাম যাক একেদিন মোৰ বৰ ভয়া দিন চলছে ধৰ্ম কৰ্ম কৰিলে ভগৱানে কি জানি কিবা অলপ সুদৃষ্টিৰে চাই এ আহিব আহিব মানুহ দুজনমান বেছি হ'লে ভালে হয় বাৰু তেতিয়াহ'লে মই গৈ থাকোঁ অ যাক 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 গধূলা যাম যাক হে তেৰি আকৌ এটা পোৱা নাই যাব হ'ব অলপ পিছত বেলেগত মাথা এটা মাৰি ট্ৰাই কৰি চাওঁ ৰহ একেদিন বৰ কমা ৰাখাইছোঁ দে আজি ওলাই আহি কিবা ভাল লাগিছে কিবা যেন সকলো নতুন মই যেন মুক্ত আজি আৰু কোনোবাই কি কৰা বুলি সুধিলে অন্ততঃ মই পলাব নালাগে আজি কোনোবাই সুধক ন আণ্টি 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 হেল্ল' ভালে আছেনে আণ্টি বুলি মোকেই ক'লা নেকি অঁ আপোনাকে কৈছোঁ মোক আণ্টি বুলি নক'লেও হয় নেকি মোৰো বয়স কিমান হৈছে হিচাপ কৰিলে তোমাৰ সমানেই হ'ম নেকি নহয় মানে শইকীয়া আংকলৰ ৱাইফ যেতিয়া আণ্টি বুলিয়ে মাতিছোঁ আৰু অৱশ্যে বেয়া পায় যদি আচ্ছা নকওঁ বাৰু হ'ব হ'ব এতিয়া নকওঁ বুলি ক'লে কিটো হ'ব অ' আণ্টি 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 চৰি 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 আচ্ছা হেৰি নহয় আপুনি মোৰ খবৰটো পায় নে নাপায় কি খবৰ মইতো একো গম পোৱা নাই কিনো কয় চবেই গম পায় আপুনিহে আৰু গম নাপায় চৰকাৰী চাকৰি হ'লতো মোৰ কালি জইন কৰিছোঁ কিহত জইন কৰিলা কিবা অফিচাৰ নেকি অফিচাৰ নহয় মোৰ আৰু অফিচাৰ হ'ব পৰা ক'ত আৰু এল ডি এ পোষ্ট এল ডি এ পোষ্টত আমাৰ যে শৰ্মা শৰ্মাৰ ভতিজাকটোৱে আই এছ পালে নহয় আৰু যে সেই পাটোৱাৰী পাটোৱাৰী ছোৱালীজনীয়ে দিল্লীত এটা ডাঙৰ চাকৰি পাইছে আণ্টি অ' এইবোৰ লোকে কি কৰে কি নকৰে মই গম নাপাওঁ নহয় লোকৰ চাকৰিৰ লগত মোৰ কি মতলব আছে নহয় মানে এল ডি এৰ চাকৰিহে অ' আণ্টি এটা কথা এটা কওঁ শুনামতে আপোনালোকৰ শইকীয়া আংকুল বোলে প্ৰথমতে ফ'ৰ্থ গ্ৰেডৰ চাকৰিত সোমাইছিল তাৰপিছত প্ৰমোশ্যন পাইহে বোলে আজিৰ এই অৱস্থাত না নাই মই কোৱা নাই মানুহে কয় কথাটোহে কৈছোঁ বেয়া নাপাব কি কৰা কি কৰা আশীৰ্বাদ লৈছোঁ মোৰো যাতে শইকীয়া আংকুলৰ নিচিনাকৈ প্ৰমোশ্যন হয় নে কি আচ্ছা গৈ থাকোঁ আংকুলকো খবৰটো দিব হ'ব হ'ব তোমাৰ লগত কথা পাতি থাকিবলৈ মোৰ একদম সময় নাই আহিছোঁ মোৰো সময় নাই আজি দেওবাৰ কাৰণেহে অকণমান ওলাই আহিবলৈ সময় পাইছোঁ চাকৰি থকা মানুহ তাতে ছেক্ৰেটেৰিয়েটত গৈ থাকোঁ আচ্ছা এইকেইদিনতে এটা ঘৰত পাৰ্টি দিম যাব খাই আহিব আপুনি আকৌ নগ'লে মোৰ ভালো নালাগিব দিয়কচোন আহোঁ কি যে কথাবোৰ কৈ থাকে নহয় এনেই এইবোৰ পাতোঁ বুলিলে পতা বস্তু কত কষ্ট এই অকণমানি শৰাইখন দিওঁতে মোৰহে কষ্ট হৈছে এতিয়া কিমান কথা চিন্তা কৰিবা আৰু অহ কলপাত কেইখনমান লাগিব নহয় ই কলিতা পুলিচ গ'লেই চাগে কাক কওঁ অ দীপক দীপক আছানে অ দীপক বা অ বা মোক মাতিছিলে নেকি হেৰি নহয় আছা ন হয় এই কাম এটা কৰি দিব লাগে হে এই কলপাত দুখনমান কাটি দিব লাগে কলপাত কলপাত আকৌ কেলে কিবা পাতত চাতত দিব নেকি এ নহয় হে ৰাতিলে লাগে অ কিবা নাম চাম পাতিছে নেকি মইচোন গমেই নাপাওঁ তেতিয়াহ'লে অকল কলপাতে কিটো হ'ব দুনা লাগিব নহয় জলপান খাবলৈ মই বনাব পাওঁ নহয় নাই নাই নালাগে দুনা নালাগে অ কলপাত হ'লেই হ'ব অকল প্ৰসাদহে দিম ইয়াত জলপানৰ কথা নাই নহয় অ তাৰমানে মা চাউলীয়া সকাম মা চাউলীয়া সকামত ভকতসকল আহিবলৈ ভাল নাপায় জলপানীয়া হ'লে ভাল হয় পেটটো গধুৰ হৈ থাকে যে আমাৰ মধ্য গৌমাৰ এই মা চাউলীয়া সকামত মানুহ নাহেই উহৰাম কথাটো শুনি লোৱাচোন ভাদ মাহ বুলি আজিৰ পৰা ৰাতি ৰাতি বৰা আৰু আমাৰ এখেতে পুথি পঢ়িব তাকে আজি প্ৰথম দিন বুলি শৰাই এখন দিছো আৰু জলপানৰ কথা নাই নহয় ইয়াত অ হয় নেকি ভালেই কৰিলে এনেই থকাতকৈ সময়টো পাৰ হ'ব তুমি মোক কলপাতখিনি কাটি দিবানে দিব লাগিব উপায়টো নাই জলপানৰ ব্যৱস্থাটো কৰা হ'লে মনটো ভাল লাগিলহেঁতেন কামটো কৰি উৎসাহ পালোহেঁতেন কিমান দিন যে হৈ গ'ল কোমল চাউল দৈ গুড় এনেকৈ সানিয়ে খাবলৈ পোৱা নাই দাখন লৈ আনকগৈ যাওক দাখন দাখন কেলে আকৌ অ কলপাত কিহে কাটিম অ ৰবা ৰবা মই এতিয়া আহিছোঁ
কাম কোটিপতি হবলে মন যায় জুনতি কিনি বলই বরবিলাখি হবলে মন যায় দোকানি বলই কোটিপতি হবলে মন যায় জুনতি কিনি বলই বরবিলাখি হবলে মন যায় দোকানি বলই আমেরিকা লন্ডন লাখে লাখে টকা লাগে লাগে বাংলা মোটর গাড়ি থাকে যদি পকেট খালি নচলে শুন প্রেমর গাড়ি লাখে লাখে টকা লাগে লাগে বাংলা মোটর গাড়ি থাকে যদি পকেট খালি নচলে শুন প্রেমর গাড়ি মই এইগুলাখান কথা বুঝি নাপাহে। ভগবান আপনার সব ফালে থাকে, যি ফালে আপনি নজলা ভগবানে পাবই। সেইবোর যুক্তি আক ইয়াত নাখাতে নহয়। দেউতাই লৈ গল হারা, মই এনেই বিচারি মরছো ধুতিখন। ধুতি এখন এতিয়া মই হঠাৎ কত পাও? টুথব্রাশ মুফ্ত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আরু কালা হিট শ্রীমন্ত শঙ্করে পারো ভাঙি দিলা। ও বাবা, আরম্ভ করলা কে নাকি? এ কোট আরম্ভ করিব হে, পুঁথিখন কোত থাম ভাবিবই পড়া নাই। আচ্ছা, ভুগি এখন পোয়া হলে ভাল আছিল। এখন পাত দেও রব। আও, আর পাশিটুত বা কি থৈছি রব, মই চাইল। আইয়া, মই এনে কই বহিম বুলি ভবাই নাছিল, বুঝিছে না? এ কাকতিয়নি আকো মাহ প্রসাদ জোগাড় কইলে নহয়, পরিবেশ তো কিবা গহীন কই পেলালে হে। নিয়ম সিয়ম বিলাকো ভালদরে না জানো নহয়। কই বলতা, আপুনি কিবা জানে নেকি হে? আমি পুলিশ মানু, আমি এই নিয়ম কানুন করবে জানিম হে। আমি বেলেগ নিয়ম জানো, কাক কত ধরবা লাগে, কাক কোকে দি দিবা লাগে, এগুলাখান কাম তো এটা নচলব নহয়। এ কাকতি দে এগুলাখান কথা জানবে লাগে। তেখেত মোটকৈ ভূ ভূ পণ্ডিত, মই আহি থাকোতে মোৰ লগত যেনে কৈহে আহিছিল, মই বোলো গা ধুলে না? ও তেখেতে আকৌ সুধিলে গা ধুব লাগিব নেকি? ও পিছে আপুনি গা ধুলে না নাই? মিছা কথা নকওঁ, ডিউটিৰ পৰা অহাৰ পিছত গাটো ধোৱাটো এটা মোৰ নিয়মে, গৰম দিনটো। ও তাৰমানে ঠাণ্ডাকালি ৰাতিপুৱা গা নুধুৱে নহয় জানো? কাকতিও আহি নেপালে নহয়, কৰ পৰা আৰম্ভ কৰোঁ কি কৰোঁ একো ধৰিবই পৰা নাই। তাকেতো, মইও আপোনাৰ সেই সাক্ষীকো পালে। এই এটা কাম কৰোঁ দিয়ক নহ'লে, চাকি গজকে জ্বলাই দিওঁ, তাৰপিছত দেখা যাব কি হয়। অঁ, সেইটোকে কৰক। আচ্ছা ৰবচোন, চাকি গজ কোনফালে জ্বলাব, মানে দিশটো? অঁ সেইটোৱে সমস্যা হ'ল নহয়, পূব দিশেই জ্বলাব লাগিব নেকি? এই নহয় নেকি, এই উত্তর দিকে হব নাকি? এ নহয় নহয় নহয়, এই কলিতা, মই এবার আমার গাঁৱৰ সকামত দেখিছিলো নহয়, পূব দিকে জ্বলাইছিল। এ মই এগুলাখান কথা বুঝি নাপাহে, ভগবান আপনার সব ফালে থাকে, যি ফালে আপনি নজলা ভগবানে পাবই। এ সেইবোৰ যুক্তি আকৌ ইয়াত নাখাতে নহয়, এটা কাম কৰো দিও, পূব ফালে মানে এইফালে শইকীয়া, এইফালে শর্মা, এইফালে এইফালে হব দিও, এইফালে পূব হব, এইফালে জ্বলাই দিও। আজ জ্বলাই দিও, হব দিও। কৃষ্ণ দায় দুখ নধৰিবা আৰু। শংকৰ গুৰু আমাৰে।
মাধব গুরু আমারে লুকায়া সা দেখা নেদা লুকায়া সা দেখা নেদা মণিকুটর ভিতরে শঙ্কর গুরু আমারে তোমার এখিনি কমন সেন্স নাই নে রাতিলে যে মোক ধুতি এখন লাগিব সেই কথাটো মাথাত আহা নাই হেৰি মই অকলে মানুহজনীয়ে কিমান কি কৰিম কওকচোন প্ৰসাদ তিৱাৰ পৰা কলপাত কটালৈকে মই সব কৰিছো হা আপুনিটো বজাৰখন কৰি আনি দিলে তাৰপিছত মেৰিয়াই মেৰিয়াই শুলে এতিয়া ধুতিখনৰ কথাটো মই চিন্তা কৰিব লাগিব চাওঁ কুচক কুচক ধুতিখনটো আছিলে থকা ধুতিখন হঠাৎ নাইকিয়া হৈ গ'ল যে মইনো কেনেকৈ জানো আপোনালোকৰ যে হঠাতে এনেকুৱা এটা জমক উঠিব নহ'লে ধুতিখন বছৰ বছৰ ধৰি পৰিয়ে থাকিলেহেঁতেন যোৱাবাৰ দেউতা আহিছিল যে দেউতাক পিন্ধিবলৈ দিছিলো তাকে দেউতাই লৈ গ'ল তাকে কোৱা দেউতাই লৈ গ'ল মই এনেই বিচাৰি মৰিছো ধুতিখন ধুতি এখন এতিয়া মই হঠাতে ক'ত পাওঁ এটা কাম কৰক মোৰ বগা পাৰি দিয়া চাদৰ এখন আছে আপুনি সেইখনকে ধুতি কৰি পিন্ধি যাওক দিছে মই এতিয়া চাদৰ পিন্ধিব লাগিব এই হেমন্ত কাকতিক তুমি চাদৰ পিন্ধাই মাইকী মানুহ কৰিব খুজিছা নালাগে গামোচা এখন দিয়া কেনেকৈ চাম মই নোৱাৰিছো আৰু মই কৈছো নহয় নোৱাৰিছো মই এনেকে আৰু যোৰা টাপলি মাৰি থাকিব নোৱাৰো মোনৰ বিয়াখন পাতি দিম তাৰপিছত বোৱাৰীৰ লগত খাই থাকিব কেনেকে খায় মই তীৰ্থ ভ্ৰমণলৈ গুচি যাম মুম্বাই গোৱা পাটায়া সব ঘূৰি আহিমগে খাব কেনেকে খায় অহ গামোচাখন নহ'লে আকৌ এতিয়া চিঞৰ বাখৰ কৰিব কি হ'ল হয়নে কাকতি নাই কাকতি অনিও নাই যে কিন্তু আপনার মানুহজনী থাকার পিছতো আপনি ভাত বনাব লাগে এটোহে বড় ডাঙর কথা হে নহয় হে মানুহজনী নাই নহয় মাকর ঘরলে গৈছে কেবা দিনো হল ও বৰা এই আখোপামান প্ৰসাদ খাই পেটটো ফুল কৰি থৈ দিব লাগিব তাৰপিছত পেটডাল ফুলি ধৰ যেন হলেও কিন্তু বহুতে ভাদা মাহত দালি নিকনে এই প্ৰসাদত দালি দি চলে দেই এৰা এই ভাদ মাহটোত কোনে কিমান ঘৰলৈ মাহ প্ৰসাদ নিব পাৰে তাৰে এখন অঘোষিত প্ৰতিযোগিতা চলি থাকে কি হ'ল হয়নে কাকতি নাই কাকতি অনিও নাই যে একবাৰ খবৰ এটা কৰি আহোঁ নেকি তুমিও কমৰ বদন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়াঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক নিহা জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারিলাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট